ৰাষ্ট্ৰীয় উদ্যানত সঘনাই জীৱ জন্তু চাইটিং হৈ আছে দেখিবলৈ পোৱা যায়। পৰ্যটকসকলে জীৱ জন্তুৰ ফলত আপ্লুত হৈছে আৰু বিশেষকৈ পৰ্যটনৰ সংখ্যা বাঢ়িছে। ইতিমধ্যে আমি জানিব পৰা মতে এই মাৰ্চ মাহতো মানে যথেষ্ট পৰ্যটকৰ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন জেগাৰ পৰা বিভিন্ন ৰাজ্যৰ পৰা আমাৰ অসমৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ ঢাপলি মাৰি দিছে। আমি আশা কৰিছোঁ আশাৰ বতৰা এই যে জীৱ জন্তুৰ সংখ্যা বাঢ়িছে, বাঘ, হাতী, হৰিণা, ময়ূৰ তথা বিভিন্ন জীৱ জন্তু যিসকল আছে তেওঁলোকে বৃদ্ধি হ'বলৈ ধৰিছে আৰু আমাৰ বিশেষকৈ এই মনোমোহা দৃশ্য সঘনাই দেখিবলৈ পোৱা যায়। জীৱ জন্তুৰ মাজত মানে লৰা ধেমালি কৰা তথা চাইটিং এটা ভাল এটা হৈ আছে। গতিকে আমি আশা কৰিছোঁ পৰ্যটনৰ ক্ষেত্ৰত অধিক মানে আগবাঢ়ি যাব আৰু যিখিনি মানে পৰ্যটন আহিছে তেওঁলোকে সন্তুষ্ট হৈ গৈছে। আমি আশা কৰিছোঁ যিসকল অহা নাই মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ আহক আৰু আপোনালোকৰ যি আমোদ বা যিখিনি মানে ইয়াৰে পৰিৱেশ, যিখিনি মানে জীৱ জন্তুৰ লগত মানে লৰা ধেমালি কৰা সেইটো সঘনাই দেখিবলৈ পোৱা যাব। তো সেইখিনি আপুনি চাই যাওক যাতে আপোনালোকৰ মনৰ আশা আকাংক্ষা পূৰণ হয়।